অভাৱে আৱিষ্কাৰৰ মূল। আখৰে আখৰে প্ৰমাণ কৰিলে দক্ষিণ বৰপেটাৰ আলুপতিৰ দৰিদ্ৰ কৃষক ৰবিউল হুছেইনে। হাল বাবলৈ গৰুহাল নাই, সেইবাবে ৰবিউলে উলিয়ালে এক বিশেষ উপায়। নিজৰ বাইকখনৰ সহায়ত মৈ মৰাৰ সিদ্ধান্ত গ্ৰহণ ৰবিউলৰ। বাইকৰ সহায়তেই কেইবা বিঘা খেতিত মৈ মাৰিছে ৰবিউলে। ঘৰত গৰুহাল নথকাৰ বাবেই কিন্তু হাতত হাত থৈ বহি নাথাকিল ৰবিউল। লগে লগেই ভাবি উলিয়ালে এক বিশেষ উপায় আৰু নিজৰ বুদ্ধিৰ সহায়ত খেতিপথাৰখনত এফালৰ পৰা মৈ মাৰিলে ৰবিউল হুছেইনে। এই কৃষকজনৰ এই পদক্ষেপে এতিয়া সামাজিক মাধ্যমত ব্যাপক ৰূপত চৰ্চা লাভ কৰিছে। নগৰ বেৰাৰ পৰা জাকিৰ মণ্ডলৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, টাইম ইট। Yes, I got it. I'm done with it.